हेलो एवरीवन, स्वागतम जानाइछो मोर चैनल तुलै आरो आजि मय आपनालोकक देखुआम कोला चाउलर पायक। पायक तो सकलै बनाब जाने, किन्तु मय केने कय पायक बनालो ताके आपनालोकक देखाम। इयार बाबे मय लैछु कोला चाउल 2 कप आरो जहा चाउल लैछु 1 कप। जहा चाउल तो निदियाकेओ बनाब पारे, आपनालोकर निजर इच्छा। এতিয়া মই চাউলখিনি এঘণ্টামানৰ বাবে পানীত তিয়াই ৰাখিম। এতিয়া চাউলখিনি ভালদৰে ধুই লৈ মই এটা প্ৰেছাৰ কুকাৰত বহাই দিম আৰু তাত পানী দিম, যাতে মন কৰিব পানীখিনি চাউলৰ পৰা অকণমান ওপৰত উঠি থাকে। এতিয়া প্রেসারৰ ঢাকনিখন মাৰি এটা চিটি মাৰিবলৈ দিম আৰু চিটি মৰাৰ 10 মিনিটমানৰ পাছত ঢাকনিখন এৰুৱাই তাত হেতাৰে ভালদৰে লৰাই চাম আৰু ভালদৰে যেতিয়া সিজি উঠিব তাৰ পাছত 1 চামুচ ঘি দিম আৰু ইয়াৰ পাছতে মই গাখীৰ দিম। গাখীৰ মই ডাঙৰ কাপেৰে 2 কাপ লৈছোঁ। यार पासते मय लैछु ड्राई फ्रूट आरो खुसबाटो गंध उलाबर कारणे मय व्यवहार करिछु तेजपात आरो इलाची। ए सकलोखिनि बस्तु मयत भालरे दि तार पासत मय डांगर कापरे 1 कप चेनी दिलम आरो चेनी दियार पासत मय 5 मिनिट मान समय उतलिबले दिम आरो उतलार पासत अकनमान पनिया होय थाकतेने मय गेस तो अफ करि दिम, কারণ এইখিনি ঠান্ডা হওয়ার পাছতে আমি পরিবেশন করব পাৰিম। আকো ঠান্ডা হলে বেশি গ্রাহ হৈ যায়, সেয়েহে অকণমান পনীয়া হৈ থাকোতেনে গেছটো অফ করে দিব আৰু ঠান্ডা হওয়ার পাছত ধুনীয়াকৈ আপোনালোকে পরিবেশন করব পাৰিব। আজি মোৰ ভিডিওটো ইমানতে সামৰণি মাৰিছোঁ।